পাপুরী মাটি সম্পত্তি নহয় অন্য কারণতে হত্যা বড়া দম্পতি কেন হাজত এক কথা হাত লেসা মাটি আকাশক ননিগোপাল বড়াই দিছিল হিল জাতীয় বস্তুরে মরিয়াই মরিয়া হত্যা করা হয়েছিল বড়া দম্পতি আর এয়া হয়েছে শেহতিয়া তথ্য আরক্ষীর জেরা স্বীকার করেছে ডাবল মার্ডারের কথা মহানগর আরক্ষী যুটিয়া আয়ুক্ত পার্থ সারথি মহন্ত ইতিমধ্যে সংবাদ মাধ্যমের আগত এই কথা জানাইছে কিন্তু হত্যাকাণ্ডর মোটিভ আরক্ষীয় রাজহুয়া নকরে অর্থাৎ আরক্ষীর হাতত কারণ ইতিমধ্যে আহি পড়েছে যদিও বা অন্যান্য আরো কিছু তথ্য পাবলগিয়া আছে বলে আরক্ষী তরফের পর জানা হয়েছে আর পূর্বতে কোয়া হয়েছিল যে শিল জাতীয় কিছু বস্তুরে হত্যা করা হয়েছিল কেয়ারটেকার আকাশক ইতিমধ্যে গ্রেপ্তার করা হয়েছে আকাশক কেতিয়াবাই গ্রেপ্তার করা হয়েছে কিন্তু যেহেতু স্বীকার করা নাছিল কালি দিনটলৈকে স্বীকার করা নাছিল সন্ধিয়ার ভাগত হেলথ সিটি হাসপাতালত স্বাস্থ্য পরীক্ষার বাবে লৈ যোৱা হৈছিল সেই সময়ছোৱাতো আকাশ চৌধুরী উরফে রামুয়ে কিন্তু এই কথা স্বীকার করা নাছিল যে আকাশ চৌধুরীয়ে হত্যা করেছে বড়া দম্পতি পুতু দাস যিগৰাকী হৈছে আকাশ চৌধুরীর পত্নী পুতু দাসকো জেরা চলাই থকা হৈছে আজিৰ দিনটো জেরা চলাইছে কিন্তু শেহতীয়াকৈ আরক্ষী তরফৰ পৰা জনোৱা হৈছে যে পুতু দাস এই হত্যাকাণ্ডর সঙ্গে জড়িত নহয় কিন্তু আকাশ চৌধুরীয়ে অবশেষত স্বীকার করেছে যে আকাশ চৌধুরীয়ে হত্যা করেছে বড়া দম্পতিক কিন্তু মাটি বাড়ির বাবে নহয় কারণ মাটি বাড়ি হাজত দি থা হয়েছে আকাশ চৌধুরীক কিন্তু কি কারণত আসলে আকাশে হত্যা করলে বড়া দম্পতিক সেই কথা কিন্তু এই মুহূর্তলৈকে রাজহুয়া হওয়া নাই বা আরক্ষীয় রাজহুয়া করব বিচরা নাই পরবর্তী বাতরিত আমি এই ডাবল মার্ডার সন্দর্ভত সকলবোৰ তথ্য আমি আপনার দিম কিন্তু এতিয়া আমি পরবর্তী বাতরির মাজলে আহিছো আরোগ্য হয়েছে জনপ্রিয় কণ্ঠশিল্পী জুবিন গার্গ চৌবিশ ঘণ্টা চিকিৎসকের তত্ত্বাবধানত থাকিব লাগিব জুবিন কাইলৈ পুৱা হাসপাতালৰ পৰা রিলিজ দিয়া হব শিল্পীগৰাকী কিছুদিন চিকিৎসকৰ পরামর্শ মানি চলিব লাগিব জুবিন গার্গে উচ্চ রক্তচাপজনিত সমস্যার বাবে বৃহস্পতিবারে নিশা ভর্তি করা হয়েছিল আয়ুৰচন্দা হাসপাতালত বৃহস্পতিবারে নিশা আয়ুৰচন্দা হাসপাতালত ভর্তি করার পিছত আজি যেহেতু জুবিন গার্গ যথেষ্ট সুস্থ আর নিজেও তেওঁ বাইট দিছে নিজেও তেওঁ সোশ্যাল মিডিয়া যোগে জানাইছে যে তেওঁ বর্তমান সুস্থ উচ্চ রক্তচাপজনিত কারণত নিজেই আহি চিকিৎসালয়ত ভর্তি হয়েছিল তেওঁ কাম করে আছিল আর স্টুডিওর পর ঘরলে আহি অসুস্থ অনুভব করাত তেওঁ ততাতৈয়াকৈ আয়ুৰচন্দা হাসপাতালত ভর্তি হয় আর নিশাটো যেহেতু তাতে থাকে আজিও থাকিবলগীয়া হব বলে কোৱা হৈছে স্বাস্থ্য পরীক্ষা করা হয়েছে স্বাস্থ্য বর্তমান উন্নত চিন্তা করবলিয়া কারণ নাই মোর কালি অকন গাটো বেয়া হয়েছিল ব্লাড প্রেসারটা অল্প হাই হয়ে গেছিল মানে স্টুডিওত কাম করে আছো আর ঘরে আহি পেলায় মানে ফিল করল যে মানে প্রেসারটা চেক করব লাগে চেক করতে দেখলে প্রেসারটা যথেষ্ট হাই সেই কারণে মানে হসপিটালে গুছি আইল আয়ুষন্দা আর রাতে মো গোটে টেস্ট টেস্ট করে আজি সুস্থ বলে ডিক্লেয়ার করেছে আর মানে চৌবিশ ঘন্টা অবজারভেশনত থাকিম ইয়াত আয়ুষন্দা আর কাইলে রাতেপা মানে পুনের কামলে ঘুরে যাম ঘরলে ঘুরে যাম সব সকলকে মন জানাইছো আর আশীর্বাদ করব যাতে মানে সোনকালে ঘুরে যাব পারো এটা প্রেসারটা অল্প হাই আছে আর এটা অবজারভেশনত রাখিছে ডাক্তারে সম্পূর্ণ সুস্থ আমি একেলে কথা পাতিছো তেওঁটা ডান্স করেছে যথেষ্ট সুস্থতা নিজে এটা ব্যক্তি একটা বাইক দিছে চৌবিশ ঘন্টা অবজারভেশনত রাখি কালিলে সুস্থ কালে তেওঁ ইয়াৰপৰা যাব আর হস্পিটেল কর্তৃপক্ষও আছে তেওঁ লগতে তেখেতসকলে যিমান পাৰে চেষ্টা কৰিছে আৰু যথেষ্ট সুস্থ আৰু ভালকৈ কথা বতৰা পাতিলোঁ আৰু চিন্তা কৰিবলগীয়া আছিল মানে কি ক'ব তেখেতে অকণমান ৰেষ্টৰ প্ৰয়োজন আছিল বেছি কাম কৰিছিল নাই ৰেষ্টৰটো প্ৰয়োজন আছে সেইটো ক্ষেত্ৰত কালি অৱশ্যে প্ৰেছাৰ টেবলেটটো কণ্টিনিউ নকৰাৰ কাৰণে কিজানি প্ৰেছাৰটো বাঢ়ি গ'ল 1:30 তেখেতৰ যিটো সমস্যা তেখেতে ভুগিছিলে সেই সমস্যাটো সাময়িকভাৱে চিকিৎসকৰ দলৰ কণ্ট্ৰলত আহে আৰু তাৰপিছত তেওঁ 2 বজাৰমানৰ পৰা তেখেতে শুই যায় তেখেতে অকণমান আগত শুই উঠিছে তেখেতে ৰাতিপুৱাৰ আহাৰ গ্ৰহণ কৰিছে এই মুহূৰ্তত তেখেতৰ অৱস্থা বহুত উন্নত কালিতকৈ বহুত উন্নত আমি চিকিৎসালয়ৰ ভাষাত ক'ব পাৰোঁ হিজ কণ্ডিশ্যন ইজ ষ্টেবল নাও আমাৰ চিকিৎসকসকলে তেওঁক চাইছে এতিয়া কিছুমান তেজৰ নমুনা পৰীক্ষা কৰাৰ কাৰণে ব্যৱস্থা কৰা হৈছে যোৱা ৰাতিয়ে আমি তেওঁৰ হৃদৰোগ বিশেষজ্ঞ তেওঁৰ ECG আৰু কণ্টিনিউৱাছ ECG লগতে ইক' কাৰ্ডিঅ'গ্ৰাম কৰিছিলে আজি পুনৰাই তেওঁৰ ECG কৰাৰ ব্যৱস্থা কৰিছে
ৰাতিপুৱা তেখেতৰ অকণমান গেষ্ট্ৰাইটিছৰ অসুবিধাত থকাৰ কাৰণে আমি গেষ্ট্ৰ বিশেষজ্ঞকো চাবৰ কাৰণে কৈছোঁ। তেওঁৰ অলপ আগতে আল্ট্ৰাচাউণ্ডো কৰা হ'ল। আশা কৰোঁ এনেকুৱা ধৰণৰে যদি অৱস্থা তেওঁৰ ষ্টেবল হৈ থাকে আজি আবেলিলৈকে আমি তেওঁক ঘৰলৈ যাবলৈ দিব পাৰিম। এটা উদ্বেগজনক খবৰ, শিলচৰ কেন্দ্ৰীয় কাৰাগাৰত থকা পাঁচজন কাৰাবন্দীৰ দেহত ধৰা পৰিছে এইডছৰ উপস্থিতি। কাৰাগাৰখনৰ পাঁচজনকৈ কাৰাবন্দীৰ দেহত এইচ আই ভি পজিটিভ পোৱাৰ পিছতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। জানিব পৰা মতে ইয়াৰ ভিতৰত কাৰাগাৰখনত বন্দী হৈ থকা তিনিজন কাৰাবন্দী দোষী সাব্যস্ত হৈ কাৰাবাস খাটি থকাৰ লগতে দুজনকৈ কাৰাবন্দী আদালতৰ বিচাৰাধীন হৈ আছে। কাৰাগাৰ কৰ্তৃপক্ষই প্ৰকাশ কৰা অনুসৰি এইচ আই ভি পজিটিভত আক্ৰান্ত কাৰাবন্দী কেইজনৰ ভিতৰত তিনিজন ড্ৰাগছ আসক্ত ব্যক্তি। আদালতৰ নিৰ্দেশ মৰ্মে শেহতীয়াকৈ আটাইকেইজন কাৰাবন্দীক শিলচৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে। কাছাৰৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ উদ্যোগত 11 অক্টোবৰত শিলচৰ কাৰাগাৰৰ কাৰাবন্দীসকলৰ মাজত কৰা স্বাস্থ্য পৰীক্ষাৰ সময়ত পোহৰলৈ আহিছিল এই তথ্য। পৰ্যটকৰ বাবে মুকলি কৰা হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূবৰ দুৱাৰখ্যাত অগৰাতলি বনাঞ্চল। দুটা বছৰৰ পিছত পৰিভ্ৰমী চৰাইৰ বাবে বিখ্যাত অগৰাতলি বনাঞ্চল পৰ্যটকৰ বাবে মুকলি কৰা হৈছে। কাজিৰঙাৰ সঞ্চালক পি শিৱ কুমাৰে ইতিমধ্যে মুকলি কৰিছে। কোভিডকালীন পৰিস্থিতিত ভাগি পৰা কাজিৰঙাৰ পৰ্যটন উদ্যোগ ইতিমধ্যে ঠন ধৰি উঠাৰ দিশে অগ্ৰসৰ হৈছে। 28 অক্টোবৰলৈকে কাজিৰঙালৈ 16,500 দেশীয় পৰ্যটক আৰু 15 জন বিদেশী পৰ্যটকৰ আগমন হৈছে। অগৰাতলি বনাঞ্চলত পৰ্যটকে দীঘল পথেৰে জীপ ছাফাৰী কৰিব পাৰিব আৰু এই বনাঞ্চল পৰিভ্ৰমী চৰাইৰ বাবে বিখ্যাত। বিশ্ববিখ্যাত পেলিকান কলনীও অগৰাতলি বনাঞ্চলত অৱস্থিত। জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ অগৰাতলিত প্ৰধানমন্ত্ৰীৰ আহ্বানক্ৰমে অক্ষয় কুমাৰৰ অনুদানেৰে পানী সংৰক্ষণৰ কাম পূৰ্ণ গতিত চলি আছে। মুকলি কাৰ্যসূচীত এজন বিদেশী পৰ্যটকৰ লগতে বোকাখাটৰ মহকুমাধিপতি ডাঃ নেহা যাদৱো উপস্থিত থাকে। ভাল লাগিছে, এইটো প্ৰাউড মুমেণ্ট আৰু এজ এ টুৰিষ্ট মই এক্সাইটেড বি আছোঁ। এইটো আমাৰ লাষ্ট ৰেঞ্জ হয় কহৰা পাছত আৰু বাগৰি পাছত এইটো আগতৰি ৰেঞ্জ অ'পেন কৰিছে আৰু মই আশা ৰাখিছোঁ কি আমাৰ টুৰিষ্ট ফুটফল উইল ডাবল এজ কম্পেয়াৰ টু লাষ্ট ইয়েৰ। আৰু মোৰ জাষ্ট এইটো ৰিকুৱেষ্ট আছে টু অল দ্য টুৰিষ্ট দেট দেৰ ইজ ন' ফিয়েৰ অফ এনি ক'ভিড এণ্ড উই আৰ দেয়াৰ ফৰ ইয়াৰ চেফটি। আৰু জাষ্ট আপীল কৰিছোঁ কি ইয়াতে আহিব আৰু থাকো আৰু এইটো চাওঁ আমাৰ ৰাইনো, আমাৰ ৱাইল্ড বাফলো, আমাৰ চাম্বাৰ ডিয়াৰ আৰু বেলেগ বেলেগ আমাৰ পশু পক্ষী আছে ইয়াতে। সমাগত পোহৰৰ উৎসৱ মৃৎশিল্পীসকলৰ মাজত সীমাহীন ব্যস্ততা। গহপুৰৰ প্ৰাঞ্জল নগৰত বিভিন্ন প্ৰকাৰৰ মাটি চাকি তৈয়াৰ কৰিছে শিল্পীসকলে আৰু এইবেলি দীপাৱলীয়ে মৃৎশিল্পীৰ জীৱনলৈ পোহৰৰ ৰেঙনি কঢ়িয়াই আনিব বুলিও আশাবাদীসকল। কিন্তু দীপাৱলী উপলক্ষে বিভিন্ন ৰঙীন বৈদ্যুতিক চাকিৰে বজাৰসমূহ সাধাৰণতে ভৰি পৰে। তথাপিও মনত আশা লৈ দীপাৱলীৰ বাবে মাটি চাকি তৈয়াৰ কৰাত দিনে নিশাই ব্যস্ত হৈ পৰিছে গহপুৰ প্ৰাঞ্জল নগৰৰ এইসকল লোক। পলা ফুকনৰ প্ৰতিবেদন। হয়, দীপাৱলী আৰু কালী পূজালৈ মাজত মাথো কেইটামান দিন বাকী থকা অৱস্থাত এতিয়া দিনে নিশাই ব্যস্ত হৈ পৰিবলগীয়া হৈছে মৃন্ময় শিল্পীসকল আৰু মাটিৰ চাকি তৈয়াৰ কৰাত এতিয়া ব্যস্ত। আৰু মই উপস্থিত আছোঁ গহপুৰৰ প্ৰাঞ্জল নগৰত। সৰুৰ পৰা ডাঙৰলৈকে বিধে বিধে ৰঙীন মাটি চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে কাৰণ সময় যথেষ্ট কম। আৰু মোৰ সতীৰ্থই দেখাইছে এনেদৰে বিবিধ মাটি চাকি তৈয়াৰ কৰি উলিয়াইছে। আৰু গহপুৰৰ কুমাৰ বৃত্তিৰ লগত জড়িত প্ৰতিটো পৰিয়ালে এইকেইদিন খুব ব্যস্ত কাৰণ দীপাৱলীক আদৰিবলৈ সাজু হৈছে আৰু মাটি চাকিসমূহ তেওঁলোকে বিক্ৰী কৰি উপাৰ্জন কৰিব। বাইদেউ এগৰাকী আছে, বাইদেউ কওকচোন কিমান মাটি চাকি তৈয়াৰ কৰি উলিয়াইছে আৰু কি কি মাটি চাকি এইবাৰ বিধে বিধে তৈয়াৰ কৰিছেনে? অঁ, বিধে বিধে তৈয়াৰ কৰিছোঁ মাটি চাকি, এইবিলাক মানে বহুত তৈয়াৰ কৰিছোঁ এইবাৰ। তে আমাৰ সময়ে নাই দীপাৱলী বুলি, দিনে নিশাই ব্যস্ত হ'বলগীয়া। অঁ, দিনে নিশাই ব্যস্ত হ'বলগীয়া হৈছে। কিমান দাম ৰাখিছে এইবাৰ? এইবাৰ 800 টকা বস্তা, 900 টকা বস্তা। চীনা লাইটসমূহ ভৰি পৰে বজাৰত। ইয়াৰে সৈতে বাতৰি প্ৰাপিতা আলোচ, নমস্কাৰ।